নমস্কাৰ বন্ধু বান্ধৱীসকল, অথেণ্টিক আখলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই যিটো ৰেচিপি লৈ আহিছোঁ সেইটো হৈছে মাছৰ লগত নৰসিংহ আৰু ভেদাইলতাৰ জোল। এতিয়া নৰসিংহ আৰু ভেদাইলতাখিনি মই ভালদৰে ধুই মিক্সিত এনেদৰে পিচি লৈছোঁ আৰু এই পিচি লৈ ইয়াৰ ৰসখিনি মই এনেদৰে চেকনি এখনত চেকি পেলাই উলিয়াই লৈছোঁ। আৰু যোনখিনি ইয়াত থাকি যাব সিজা সেইখিনিৰো মই আন এটা ৰেচিপি বনাম। সেইটো ৰেচিপি অৱশ্যে মই আজি শ্বেয়াৰ নকৰোঁ, বেলেগ এদিন কৰিম। আৰু এতিয়া মই এখন কেৰাহীত এইখিনি মাছ এনেদৰে ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই এইখিনি ইয়াৰ পৰা উঠাই লওঁ। দুটা আলু মই টুকুৰা টুকুৰ কৰি এনেদৰে কাটি লৈছিলোঁ আৰু সেইখিনি তেলতে মাছ ভজা তেলখিনিতে মই অকণমান নিমখ আৰু হালধি দি ভালদৰে ভাজি ল'ম। আলুখিনি ভজা হৈ গৈছে। এতিয়া মই এইখিনি ইয়াৰ পৰা কাঢ়ি ল'ম আৰু যোনখিনি আদা নহৰু আৰু পিঁয়াজ এটা আপোনালোকক দেখুৱাইছিলোঁ সেইখিনি মই খুব ভালদৰে এইখিনি মিক্সিত মাৰি লৈছোঁ আৰু এইখিনি মই তেলত ভাজিম। পিঁয়াজখিনি ভালদৰে ভজাৰ পিছত ইয়াতে মই দিছোঁ অকণমান হালধি গুড়া। তৰকাৰীখিনি জোখাৰে মই ইয়াত অকণমান হালধি গুড়া দিছোঁ আৰু এইখিনি ভালদৰে লৰাই অকণমান ভাজি দিম। আপোনালোকক মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে যেতিয়া আপোনালোকে গুড়া হালধি যদি ব্যৱহাৰ কৰে এনেদৰে, তেতিয়াহ'লে জুইৰ ফ্লেমটো একেবাৰে কমাই দিব যাতে হালধিখিনি ক'লা পৰি নাযায়। এতিয়া এইখিনি ভজা হোৱাৰ পিছত ইয়াতে যোনখিনি আলু আছিলে সেই আলুখিনি মই পিঁয়াজখিনিৰ লগত যাতে ভালকৈ ভাজ খায় তেনেদৰে মই ইয়াত দি দিম। আলুখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াতে যোনখিনি নৰসিংহ আৰু ভেদাইলতা পাতৰ ৰস উলিয়াই থৈছিলোঁ সেইখিনি মই এই আলুখিনিতে এনেদৰে দি ভালকৈ তাক অকণমান উতলিব দিম। এতিয়া যিকেইটুকুৰা মাছ আছিলে সেই মাছকেইটুকুৰা মই ইয়াতে দি দিছোঁ আৰু আপোনালোকে যদি ইয়াতকৈ বেছি জোল কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত অকণমান পানী এড কৰিব পাৰে। কিন্তু ইয়াত পানী এড কৰিলে সদায় গৰম পানী এড কৰিব, নহ'লে কিন্তু জোলখিনি খাবলৈ ভাল নালাগিব। এতিয়া এইখিনি অলপ উতলিব ধৰিছে। এতিয়া মই ইয়াতে দিম 2 চামুচ জালুক। মই যিহেতু জলকীয়া ইয়াত ব্যৱহাৰ কৰা নাই গতিকে 2 চামুচ জালুক দিছোঁ যাতে অকণমান জ্বলা ভাৱটো আহে। গতিকে 2 চামুচ জালুক দি এইখিনি মই এনেদৰে অকণমান উতলিব দিম। ইয়াতে মই নিমখ দিয়া হোৱা নাছিলে তৰকাৰীখিনিত আৰু অকণমান নিমখ মই এড কৰিছোঁ। আলুখিনি ভাজোঁতে যিহেতু নিমখ দিয়া আছে গতিকে সেই জোখাৰে অলপ কমকৈ নিমখ ইয়াত মই দি দিছোঁ। তৰকাৰীখিনি ভালদৰে উতলি এইখিনি কমি আহিছে আৰু এইখিনি হৈ গৈছে নমাব পৰা। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।